গাইজ, মাই নেম ইজ দনুজ এণ্ড ৱেলকাম বেক টু দি চেনেল। নতুন এটা ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ সকলো ভালেই আছে। আৰু আজি নতুন এটা ব্লগ লৈ আহিছোঁ। ব্লগত আপোনালোকক দেখাম আলু মটৰ পনীৰৰ এটা ৰেচিপি। থাম্বনেইলটো চাই আপোনালোকে হয়তো গম পাইছে। আৰু এইখিনিতে এটা ৰিকুৱেষ্ট, যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে পোনপ্ৰথমবাৰৰ বাবে, তেওঁলোকে মোৰ চেনেলটো যদি ভাল লাগিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ন'টিফিকেশ্যনটো অন কৰি ৰাখিব, তেতিয়াহে আপোনালোকে মই দিয়া ভিডিঅ'বিলাক নতুন নতুন আপডেটবিলাক পাই থাকিব। চ' দেৰি কৰি আহক ডক্টৰ। অলপমান পনীৰ মই সৰু সৰুকৈ কাটি ৰাখি লৈছোঁ আৰু ইয়াৰ লগত মই অলপ পিঁয়াজ কাটি লৈছোঁ। লগত এড কৰিম মই আলু, দুটা আলু সৰু সৰুকৈ কাটি লৈছোঁ ইয়াৰ লগত। আৰু ইয়াৰ লগত এড কৰিম বিলাহী। বিলাহী দিলে কাৰীটো ভাল লাগিব। লগত আদা নহৰু পেষ্ট মই ৰাখিছোঁ। একাপ গাখীৰ ৰাখিছোঁ, গাখীৰৰ সৈতে বনাম পনীৰটো। লগতে মই অলপ কেঁচা মটৰ গুচাই ৰাখিছোঁ। গৰম কৰি ৰখা কেৰাহীখনত মই প্ৰথমতে অলপ মিঠাতেল দি লৈছোঁ আৰু এই যিখিনি গৰম মিঠাতেল তাতে মই অলপ নিমখ দি লৈছোঁ। নিমখটো তেলত আগতীয়াকৈ দি দিলে বস্তুবিলাক ফ্ৰাই কৰিলে লাগি নধৰে। এতিয়া মই পনীৰখিনি ইয়াতে দি এইখিনি মই ফ্ৰাই কৰি ল'ম। আৰু বহুতে অৱশ্যে পনীৰটো ফ্ৰাই নকৰাকৈ বনায়, কিন্তু মই পনীৰটো ফ্ৰাই কৰি পেলাই এনেকৈ বনাই খাই ভাল পাওঁ আৰু ফ্ৰাই কৰি ল'লে ইয়াৰ টেষ্টটো ভাল হয়। আৰু এটা কথা, ফ্ৰাই কৰি ল'লে পনীৰখিনি যেতিয়া আপুনি কাৰীত দিব তেতিয়া কাৰীটোত এই পনীৰখিনি ভাগি নাযায়। পনীৰখিনি এটা ছাইড ফ্ৰাই হোৱাৰ পিছত মই আকৌ ইটো ছাইডে ফ্ৰাই হ'বৰ কাৰণে এইখিনি লৰাই দিছোঁ আৰু ইটো ছাইডে লৰাই আকৌ সেইটো ছাইড ফ্ৰাই হ'ব দিম। আৰু দেখিছে এয়া পনীৰখিনি এটা এটা ছাইড অলপ অলপ ৰঙা হৈছে। বহুত বেছি ডিপ ফ্ৰাই নকৰিব, এনেকৈ অলপ অলপ ফ্ৰাই হ'ব দিব। আৰু চাওক পনীৰখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে আৰু এইখিনি ৰেডি হৈ গৈছে। মই এতিয়া এই ফ্ৰাই হৈ চোৱা পনীৰখিনি এখন কেৰাহীত কাঢ়ি ৰাখিম আৰু ইয়াৰ পিছতে যিখিনি গৰম তেল থাকিব এই গৰম তেলখিনিতে মই যিখিনি মই পিঁয়াজ কাটি ৰাখিছিলোঁ সেই পিঁয়াজখিনি ইয়াতে মই ফ্ৰাই কৰি ল'ম। আৰু চাওক পনীৰখিনি ধুনীয়া এটা কালাৰ আহি গৈছে। পনীৰখিনি ফ্ৰাই হোৱাৰ পিছত যিখিনি তেল থাকিলে তাতে মই কাটি ৰখা পিঁয়াজখিনি এতিয়া ইয়াতে দি দিম আৰু এইখিনি মই অলপ মিডিয়াম ফ্লেমত অলপ টাইমৰ কাৰণে এইখিনি ফ্ৰাই কৰি ল'ম আৰু হাফ ফ্ৰাই কৰিম। তেতিয়া এইখিনি পিছত মই চব্জিটোত পিছত ফ্ৰাই কৰি হোৱাৰ পিছত চব্জিটোত দি দিম আৰু এইখিনি বৰ্তমান মই অলপ হাফ ফ্ৰাই কৰি কাঢ়ি ৰাখিম পনীৰখিনিৰ লগতে আৰু পিছত মই এইখিনি এড কৰি দিম। আৰু পিঁয়াজখিনি প্ৰায় ফ্ৰাই হৈ গৈছে আৰু মই এতিয়া এইখিনি কাঢ়ি ৰাখিম আৰু এইখিনি কাঢ়ি ৰাখি পনীৰখিনিৰ লগতে ৰাখি থ'ম আৰু পিছত মই এইখিনি এড কৰিম। কেৰাহীত যিহেতু তেলটো গৰম হৈ আছিলে আৰু তাতে মই যিখিনি কাটি ৰখা আলু আছিলে সেইখিনি মই ইয়াতে অলপ ফ্ৰাই কৰি ল'ম। এতিয়া আলুখিনি ফ্ৰাই কৰোঁতে আপোনালোকে গেছৰ ভলিউমটো মিডিয়াম জোখত ৰাখিব, নহ'লে আলুখিনি টাইট হৈ যাব। আৰু এতিয়া মই ইয়াতে এড কৰিম গুচাই ৰখা মটৰখিনি আৰু এইখিনি একেলগতে মই ইয়াতে আলুখিনিৰ লগত ফ্ৰাই কৰি ল'ম। আৰু অলপ ফ্ৰাই কৰাৰ পিছত এই আলু মটৰখিনি সিজিবৰ কাৰণে মই অলপ দেৰি কাৰণে ইয়াক ঢাকি ৰাখিম। 5 মিনিটমান সময় ল' ফ্লেমত মই এই আলু আৰু মটৰখিনি ঢাকি ৰখাৰ পিছত ইয়াৰ চাওক ধুনীয়াকৈ এইখিনি সিজি গৈছে আৰু এইখিনি এতিয়া মই কাঢ়ি ৰাখিম আৰু পিছত মই ৰেচিপিটোত এড কৰি দিম আৰু আপোনালোকক দেখাম কেনেকৈ ক'ত এড কৰিব লাগে। আৰু ৰেচিপিটোৰ কাৰণে প্ৰয়োজনীয় গোটেইখিনি বস্তু মই ফ্ৰাই কৰি ৰাখি থৈছোঁ। এই আলু মটৰ, এয়া হ'ল পনীৰ আৰু এয়া হ'ল পিঁয়াজ, এই গোটেইখিনি মই ফ্ৰাই কৰি ৰাখি থৈছোঁ। এতিয়া গৰম তেলখিনি মই এটা মছলাৰ সংমিশ্ৰণ এড কৰি দিছোঁ আৰু ইয়াতে আছে ইলাচি, দালচেনি, লং আৰু জিৰা আৰু লগত মই এড কৰি দিছোঁ অলপ খুন্দি ৰখা আদা আৰু নহৰু আৰু এইখিনি মই ধুনীয়াকৈ লৰাই ল'ম। আৰু এতিয়া কাটি ৰখা বিলাহীখিনি মই গৰম হৈ থকা তেলখিনি দি লৈছোঁ আৰু এতিয়া এইখিনি মই অলপ ফ্ৰাই কৰি ল'ম। আৰু চাওক বিলাহীখিনি ধুনীয়াকৈ সিজি গৈছে আৰু ফ্ৰাই হৈ গৈছে আৰু এতিয়া মই ইয়াত কৰিম মোৰ যিখিনি ভাজি ৰখা আলু আৰু মটৰ সেইখিনি মই ইয়াতে এটা এড কৰি দিম। এইখিনি চাওক মই এইখিনি এড কৰি দিছোঁ আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ মিক্স কৰি ল'ম লৰাই পেলাই। লগতে এড কৰিছোঁ সোৱাদ অনুসৰি অলপ নিমখ। ভাজি থাকোঁতে আপোনালোকে গেছৰ ভলিউমটো বঢ়াই ৰাখিব পাৰে আৰু যেতিয়া আপোনালোকে এইখিনি ঢাকি ৰাখিব তেতিয়া ইয়াৰ গেছৰ ভলিউমটো কম কৰি ৰাখিব। আলু মটৰ আৰু বিলাহীখিনি অলপ ফ্ৰাই কৰি লোৱাৰ পিছত মই এইখিনি সিজিবৰ কাৰণে অলপ সময়ৰ কাৰণে ঢাকি ৰাখিম আৰু 2-3 মিনিটমান এনেকৈ ল' ফ্লেমত গোটেইখিনি ঢাকি ৰখাৰ পিছত ইয়াৰ চাওক বিলাহীখিনি লাহে লাহে গলিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া ইয়াতে মই হালধিটো এড কৰি দিম কাৰণ মই হালধিটো আগতে এড কৰা নাই কাৰণ হালধিটো আগতে দিলে ফ্ৰাই কৰিলে কেৰাহীত লাগি ধৰে। চ' সেইকাৰণে মই
পুরা ফ্রাই করে শেষ হওয়ার পিছন পানি দিয়ে আগে আগে আমি হালধি এড করে দিছো আর এই মানে লড়াই এটা মিক্স করে দিছো আর এটা মানে ইয়ার এড করেছো আগতেক ভাজি রাখা যে পিঁয়াজ সেই পিঁয়াজখিন এড করে দিছো আর ইয়ার মানে এড করে দিম অল্প খুনি রাখা আদা আর নহরু আর এটা ইয়ার মানে এড করম ভাজি রাখা পনিরখিন আর এই পনিরখিন এড করে ইয়াক মানে অল্প সময়ের কারণে আক লো ফ্লেমত এক মিনিটমানের কারণে ঢাকি রাখিম তেতিয়া ধুনিয়াকে গোটেটা মিক্স হয়ে যাব আর দুই মিনিটমান সময় মানে এখানে ঢাকি রাখার পিছন এখানে চালো এটা এখানে গোটেখিন ধুনিয়াকে মিক্স হয়ে গেছে আর সিজি গেছে এটা মানে ইয়াতে গাখীরটা এড করি আর এটা মানে ইয়াতে গাখীর কাপ এড করে দিছো আর গাখীরখিন এড করার পিছন এখানে মানে উতলিবর কারণে অল্প সময়ের কারণে রাখি দিম আর কারিখিন ধুনিয়াকে উতলিবলে আরম্ভ করেছে আর এটা মানে এড করে দিম কাটি রাখা কেঁচা জলকীয়া আর ধনিয়া পাত এই জলকীয়াখিনি আপনাদের আগতেও এড করব পড়ে কিন্তু মানে এনেকে এড করে খাই ভাল পাও কারণ এনেকে এড করলে একটা কেঁচা কেঁচা একটা ভাবটা থাকে আর এই খাই টেস্টও বেলেগ লাগে তো এনেকে বনায় খাই চাব আর রেসিপিটো মোর কমপ্লিট হয়ে গেল আর এই রেসিপিটির লগত আর আসলে আমার কলডিলর ভাজি আচার তারপরে এফালে আসলে জিরা রাইস এফালে পিঁয়াজ আর এ হল জিরা রাইস আর এ আসলে সম্পূর্ণ ডিশটো গোটেই ডিশটো আপনাদের এবার দেখাই দিছো এয়া আছে রেসিপিটো আর রেসিপিটো কেন লাগে আপনাদের জানাব আর আপনাদের যদি ভালো লাগছে তাহলে এনেকে বনায় খাই চাব ভিডিওটি চাই থাকার কারণে সকলকে বহুত বহুত ধন্যবাদ জানাইছো নতুন ভিডিওত আকৌ লগ পাম কিছুমান নতুন কথা লৈ তেতিয়ালৈকে টেক কেয়ার বাই বাই ধন্যবাদ